West Karbi Anglong DCC holds press meet on land brokerage. West Karbi Anglong District Congress Committee held a press meet on land brokerage while opposing the Assam government's move. Addressing the press meet, Mr. Sarthik Ramsar said, without the knowledge of Karbi Anglong Autonomous Council, the state government cannot address mandal or land brokers. He also said by such activities, the Assam government has been destroying the power of Sikh schedule. Joakali, a bhum apya kokolok. সাতশতকৈ অধিক বিভিন্ন অসমৰ বিভিন্ন জিলাত এৰেষ্ট কৰা হৈছে তাত আমি বিশেষ পশ্চিম কাৰ্বি আংলঙৰ ফালৰ কংগ্ৰেছৰ ফালৰ পৰা আমি বেছি ক'বলগীয়া নাই কিন্তু যে আমাৰ এই ৱেষ্ট কাৰ্বি আংলং আৰু কাৰ্বি আংলঙত এই পাঁচজন মণ্ডলকসকলক যে এৰেষ্ট কৰা হৈছে তাৰ ওপৰত আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলক এইটো এটা প্ৰশ্ন আমি সুধিব বিচাৰিছোঁ যে এই অসমৰ ভূমাফিয়া নামত যিটো অপাৰেশ্যন চলিছে অপাৰেশ্যন এড নামত এই যে অট'নমাছ কাউন্সিলৰ যে পাৰ্মিশ্যন আছে নে নাই সিহঁতক এৰেষ্ট কৰাটো কাৰণ এই মণ্ডলসকলে আমাৰ ছিক্স চিডুল অট'নমাছ কাউন্সিলৰ আণ্ডাৰতে চাকৰি কৰা হয় যদি এই মণ্ডলসকলক যদি এৰেষ্ট কৰিবলগীয়া হয় তেনেহ'লে এই পাৰ্মিশ্যন কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ পৰা ল'ব লাগিব এই কাৰণ অসমৰ যিটো বৰ্তমান ষ্টেট চৰকাৰে ইয়াত এই মণ্ডলৰ যিটো কাউন্সিলৰ চাকৰিৰ ওপৰত হস্তক্ষেপ কৰিব নোৱাৰে আৰু এৰেষ্টো কৰিব নোৱাৰে এই অসমৰ যিটো ভূমাফিয়াক যিটো অভিযানৰ নামত গতিকে আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিলক এইটো ক্লিয়াৰিফিকেশ্যন বিচাৰিছোঁ আৰু তেনেধৰণৰ সঁচাকৈয়ে যদি ইয়াত ভূমাফিয়াকসকলক কাৰ্বি আংলং যদি বিচাৰ কৰিবলৈ আছে তদন্ত কৰিব আছে তেনেহ'লে ইয়াৰ অট'নমাছ কাউন্সিলে বিহিত ব্যৱস্থা ল'ব লাগে কাৰণ ইয়াত অকল ইয়াত যে আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ দুজন হয় আজি ৰঞ্জিত বে বা তেনেধৰণৰ যিটো এজন তেৰণ মোহন তেৰণ তেখেত অকল নহয় তেনেধৰণৰ আমাৰ কাৰ্বি আংলঙত যিটো এজন টিমুং আছিলে তেখেতে বহুত টকা লয় সত্য তিমুং বুলিও তেখেতকো এৰেষ্ট কৰিব ইয়াৰ লগত এই ইয়াৰ এৰেষ্ট কৰক কাৰ্বি আংলং অট'নমাছ দ্বাৰা অট'নমাছ কাউন্সিলৰ দ্বাৰা কিন্তু এই যে এই যিটো বৰ্তমান ভূমি অভিযানৰ নামত যিটো ভূমাফিয়া অভিযানৰ নামত ষ্টেটৰ পৰা হস্তক্ষেপ কৰিব নালাগে কাৰণ এইটো আপোনালোকে ছিক্স চিডুলৰ ধ্বংস কৰাৰ বাহিৰে একো নাই ষ্টেট গভৰ্ণমেণ্ট বিজেপি চৰকাৰেও এইটো জানিব লাগে গতিকে আমি ইয়াৰ ঘোৰ বিৰোধিতা কৰিছে যদি এৰেষ্ট কৰিব লাগে তেনেহ'লে ইয়াৰ অট'নমাছ কাউন্সিলৰ আণ্ডাৰত পৰা ইয়াত আমাৰ গোটেই ছেক্ৰেটেৰী আছে প্ৰিন্সিপাল ছেক্ৰেটেৰী আছে গোটেই আৰু ই এম আছে চি এম সকলে এইসকলে তদন্ত কৰক ইহঁতৰ দ্বাৰাই প্ৰচেছটো কৰক তেতিয়া আমি মানিম কিন্তু যে আমি এই ছিক্স চিডুল এৰিয়াত আমাৰ বৰ্তমান যিটো বিজেপি চৰকাৰে যিটো ভূমাফিয়া অভিযান নামত যে য'তে ত'তে আমাৰ কাউন্সিলৰ এই চাকৰিসকলক হাত দিলে সেইটো আমি কংগ্ৰেছৰ পৰা এইটো বিৰোধী জোতাম কাৰণ ইয়াত ছিক্স চিডুল কাউন্সিলত য'তে ত'তে এই বিজেপি চৰকাৰে হাত দিব নালাগে।